Alo. Lạ. Ồ. Cám quay xuống đây này. Em vẫn đang đi. Em đang đi. Mà. Cám lại ghé sức hỏi. Cám quay xuống mọi người ta. Ờ. Hỏi cá này. Ừ. Ủa, bà gọi lại gì? The hill would it hunger? Hot. Sad, what a hat, that breast. It's right at that breast. I'm somewhere. Oh, yeah, I'm what a cameraman. Cameraman, I don't know the hat. It's a dodo. এবার আমরা আড হই আছে হি হাই হাই রে দাদা শুনো মোটর সুস্থ আর কি আমি হিল ধুম হ্যাঁ ইন ধুই হয়ে গেল এই নে ধুই হয়ে গেল কেন না ইন ধুই কেন না বলে টেবিল মাই ধুইলা টেবিল মাই কি মান ধুবা এবার আমরা হাকানি বাই অকমানি আমি সব কাম করো দেই আপনাদের না ভাবিব আমি যে টাউনত থাকো বলি একো কাম করব না জানো বলি দেখিছে বেলসাই গুটি ভরাইছো আনিছো ধুইছো সব কইছো আমার এই একদম টিবেল মারি মারি পুরা ধুইছে হয় দে এটা বাকিখিনি চাই যাও আমি কি কি করো কি কি নকরো গম পাইছে আমি ঘরৰ পৰা উলাই গৈ আছো মৰাণলৈ কাম বন সব কৰি হিল ধুবলৈ আছিলে হিলখিনি ধুলো এতিয়া দায় আৰু সুন্দৰী কাম লাগি আছে এতিয়া আমি ওলাই গৈ আছো এতিয়া যাজনী হৈছে মাংকাৰ আজি থাকিম বুলি ভাবিছিলোঁ আমাৰ আকৌ ওলাপালি দুটা ঘৰত থাকি আহিছে যে গাড়ীখন আহিছিলে আগৰ লগে দে আগৰ লগে দিয়া গাড়ীখন আহিছে যে আপোনাক চাই থৈ দিছোঁ চাই থৈ দিয়া চাই থৈ দিয়া আৰু বাকীখিনি মৰাণত গৈ দেখাম এতিয়া বলক আমাৰ লগতে আপোনালোককে মৰাণ যাওঁ বলক ফাইনেলি এতিয়া আমি পাই গলো হি ৰুম আৰু এতিয়া কাপোৰ চাপোৰ খুলি অকণমান বহিছোঁ আৰু আমাৰ চুনুমুনু কিটা আহা চুনুমুনু দেখাই দিয়া এইকেইটা চাওঁ মই দেখাই দিছোঁ আৰু এইকেইটাক এৰি থৈ গৈছিলোঁ যে সেইকাৰণে ঘৰত বেছিদিন থাকিব নোৱাৰিলোঁ হয়নে চুনু মুনু এপিনে আহা এপিনে আহা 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 অ' মোৰ দেহাকেইটা আহা সিহঁতে গুচি গৈছেগৈ আৰু এইটো ডাঙৰ বেটা এইটো সৰু বেটা আহা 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 এপিনে আহা সেইকেইটা মাজু বেটা এইকেইটা মাজু বেটা আমাৰ আৰু পাই লৈছো পাই মেলি এতিয়া চাহ একাপ বনাই খাই লওঁ আৰু মই ঘৰৰ পৰা আনিছিলোঁ ফুলপুলি এই দুটা ৰুই ল'ব লাগিব এইকেইটা বাইদেউহঁতৰ পৰা আনিছিলোঁ এইকেইটা ৰুই ল'ম আৰু আৰু এতিয়া আহিলোঁ পাকঘৰলৈ আহিলোঁ পাকঘৰতে চাহ বনাইছোঁ এতিয়া তাৰপৰা আৰু আৰু আহিছে মোৰ জাজনী আহিছে দেই মই দেখাইছোঁ এইয়া আমি দুজনী আহিছোঁ তাই চাহ বনাইছে এতিয়া মই বনাবলগীয়া সৰু এই সৰু হয়নে সৰু সদায় ডাঙৰক অকমান সন্মান কৰিব লাগে নে মই চববাই আহো চববাই চাহ বনাই খাওঁ ভাত বনাই খাওঁ তাই এনেই চাহ ভাত আছে সোনকালে কাম চাম কৰি মেলি ভাত পানী বনাওঁ দেই তাই মোক এদিনে ভালকে এসাঁজৰ ভাত নোখোৱাই খাই মোক হেৰি কৰ আকৌ মোকে মানে এতিয়া চাহ ধুনীয়াকে বনাই মেলি লৈ আন এতিয়া চাহ খাম তাই আনিব মানে এতিয়া বেটাহেঁতি খেলি আছে একদম পুৰা আৰু ইয়াৰ খেলা বস্তু তোমাৰ খেলা বস্তু তোমাৰ মামাই ফোন কৰিছে যোৱা অ ভাইটিয়ে ফোন কৰিছিলা নি
কে কপাটো এজন নাঙাবা কি খবর এ দিদি ডিউটি অ মো ভিডিও সাবা ক হ্যাঁ মো ভিডিও বিলাক সাবা ক সাবস্ক্রাইব কইবা নাম লাগি লিংক দি দিম দে আৰু এই আমাৰ জাজনীয়ে তাৰ ভায়েকৰ লগত কথা পাতিছে এইয়া দেখিছেনে আপোনালোকক দেখাই দিছোঁ অকণমান এইটো আৰু তাইৰ ভাগৰ মোবাইল দেখিছেনে ডিছপ্লে ভাঙি হ'ব ইমান ইনষ্টল কৰিব নালাগে মোক তোক ইনষ্টল কৰা নাই ভাঙি মোবাইল এইটো ডাঙৰ ডাঙৰ বেটা এইটো সৰু বেটা আৰু এতিয়া চাহ দিছ নেকি অকল ভায়েৰ লগতে কথা পাতি আছো যে যা পটাপট এতিয়া সিহঁতক গাখীৰ পানী দিছোঁ আৰু আমি একদম বৰ বাতিত চাহপানী এবাতি বাতি লৈছোঁ আ কহ খাহি চাহ খাহি এতিয়া চাহটো মই দিছোঁ আহ এইপিনে যা এইখিনি বেটা গাখীৰ পানী লোৱা এটা আছে আনা আহাচোন গোটেই বস্তুখিনি চা কুকুৰা পোৱালিকেইটা চাউল দিছিলে গোটেই চাউল ইয়াতে পেলালে আৰু ইয়াত আছে বিস্কুট টেংগল টেংগল ক'ব নালাগে চাহ আৰু ইয়াত আছে চেনিগুটি লগা বিস্কুট লোৱা আৰু এইখন লোৱা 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 না আৰু খোৱা চোন ইয়াৰ পৰা লৈ লওঁ আৰু এতিয়া চাহকাপ খাই লওঁ তাৰপৰা আৰু বাকীখিনি গধূলিলৈ আজি কি খানা বনাম আপোনালোকক দেখাম আলহী আহিছে আলহী আহিছে যে আলহীক সুন্দা ভাত খুৱাম সুন্দা ভাত খাবলৈও নাই নেখালো নাই আকৌ দোকালিছে গাহৰি মাংস পইচা নাই আমাৰ গাহৰি মাংস নেখায় গাহৰি মাংস নেখায় কি খাবি তোৰ বেটা খালে বুলি আনিম মোৰ ল'ৰাই নেখালে তোক মই আনি খুৱাম নেকি ইচ ইচ খাবি আকৌ আনি খাবি পাৱ যদি আৰু এতিয়া চাহকাপ খাই লওঁ কাজিয়া লাগি লাগি